Good morning dear students. মই তোমালোকৰ Chisty sir আৰু তোমালোকে চাই আছা Chisty sir's classes. আজি মই তোমালোকৰ লগত আৰম্ভ কৰিম আগৰ ক্লাছৰ লগত ৰিলেটেড এই চেপ্টাৰটো অধ্যায় নম্বৰ 2 বহুপদ. অধ্যায়টো বহুপদ. এতিয়া আমি চাব লাগিব তোমালোকে এটা কথা মন কৰিবা যে আগতে আমি কৈছিলো আগৰ চেপ্টাৰটোত আছিল বহুপদৰ কেনেকুৱা ধৰণৰ চলক সূচক দ্বিঘাত এইবিলাক আমি কৈছিলো. এতিয়া চাম যে বহুপদৰ প্ৰকাৰ. বহুপদৰ প্ৰকাৰ সচৰাচৰ আমি বহুপদক দুটা ধৰণৰ ভাগ কৰিছো. তোমালোকে এনেকৈ লিখিব পাৰা বহুপদৰ কিহৰ ভিত্তিত. তোমালোকে চাবা এটা সংখ্যাৰ ভিত্তিত. কি পদৰ সংখ্যাৰ ভিত্তিত. পদৰ সংখ্যাৰ ভিত্তিত আৰু এটো হল মাত্ৰাৰ ভিত্তিত. বহুপদৰ মাত্ৰাৰ ভিত্তিত. এটো বহুপদৰ মাত্ৰাৰ ভিত্তিত. ইয়াৰে আকৌ ভাগ হৈছে. ইয়াৰ ভাগ কেইটা তোমালোকে চাবা. ইয়াৰে চাৰিটা ভাগ হৈছে. ইয়াতে চাবা এটো নাম্বাৰ 1 একপদ. একপদ এটো এক নম্বৰ দিছো. নাম্বাৰ 2 সেকেন্ড নাম্বাৰ দ্বিপদ. দ্বিপদ. নাম্বাৰ 3 ত্ৰিপদ. এগেইন নাম্বাৰ 4 আৰু কি আছিল এটো চতুৰ্পদ. এইটো ইয়াৰে কেইটা ভাগ পালো আমি. পদৰ সংখ্যাৰ ভিত্তিত কেইটা ভাগ পালো. পদৰ সংখ্যাৰ ভিত্তিত চাৰিটা ভাগ পালো. এটা আছে একপদ, এটা আছে দ্বিপদ, এটা আছে ত্ৰিপদ, এটা আছে কি চতুৰ্পদ. আৰু বহু সংখ্যাৰ মাত্ৰাৰ ভিত্তিত তোমালোকে চাবা. এতিয়া মাত্ৰাৰ ভিত্তিটো আছে চাৰিটা. মাত্ৰাৰ ভিত্তিত কেইটা আছে চাৰিটা. এইটো এক নম্বৰ দিলো. এইটো হল ধ্ৰুবক বহুপদ. ধ্ৰুবক বহুপদ. 2 নম্বৰ ৰৈখিক. ৰৈখিক বহুপদ. বহুপদ এইটো 2 নম্বৰ দিছো. এইটো 3 নম্বৰ. এইটো হল দ্বিঘাত বহুপদ. দ্বিঘাত বহুপদ. এইটো হৈছে ত্ৰিঘাত বহুপদ. ত্ৰিঘাত. ত্ৰিঘাত এতিয়া এইটো 4 নম্বৰ দিছো. এতিয়া চাবা ইয়াতে একদম এখিনি থুলমূল আৰু বহুপদৰ প্ৰকাৰ. বহুপদৰ যে প্ৰকাৰ আছে আমি কিহৰ ভিত্তিত ভাগ কৰিলো. পদৰ সংখ্যাৰ ভিত্তিত ভাগ কৰিলো. এটা পদৰ সংখ্যাৰ ভিত্তিত ভাগ কৰিলো আৰু উন্নত কিহৰ ভিত্তিত ভাগ কৰিলো. মাত্ৰাৰ ভিত্তিত. বহুপদৰ মাত্ৰাৰ ভিত্তিত ভাগ কৰিলো. তোমালোকে জানা মাত্ৰা মানে ওপৰত যে থাকে যেটো পাৱাৰ হেতুকে মাত্ৰা বুলি কোৱা হয়. এতিয়া তোমালোকে চাবা এই পদৰ সংখ্যাৰ ভিত্তিত আকৌ কেইটা ভাগত ভাগ কৰা হৈছে. পদৰ সংখ্যাৰ ভিত্তিত চাৰিটা ভাগত ভাগ কৰা হৈছে. এক নম্বৰ ভাগটো কি একপদ. এটা পদ যাৰ আছে একপদ. 2 নম্বৰটো কি দ্বিপদ যাৰ দুটা পদ আছে. 3 নম্বৰটো ত্ৰিপদ যাৰ তিনিটা পদ আছে. 4 নম্বৰটো কি চতুৰ্পদ যাৰ চাৰিটা পদ আছে. এইটো চোৱা ধ্ৰুবক বহুপদ এটা আছে. ধ্ৰুবক বহুপদটো কি আমি কন্টিনিউ কৰি থাকিম. স্টেপ বাই স্টেপ গৈ থাকিম. ৰৈখিক বহুপদ কি, দ্বিঘাত বহুপদ কি আৰু ত্ৰিঘাত বহুপদ কি. ইয়াতে তোমালোকে এটা বস্তু চাবাচোন. একপদ এইটো এ, একপদ 2, একপদ
বা টুৱাইছ এক্স একপদ এইবিলাক এটা এটা পদ এইবিলাকক কি বুলি কোৱা হয় একপদ বুলি কোৱা হয় এটো কি দ্বিপদ এটা কথা মনত ৰাখিবা ডি মানে হল দুই দ্বিপদ হ'ব লাগে দুটা পদ লাগিব দুটা পদ মানে কি সমাজটো তোমালে a + b দুটা পদ হয়নে এইটো এটা পদ এইটো এটা পদ বা টুৱাইছ এক্স প্লাছ থ্ৰাইছ y দুটা পদ আছে নে এটো দ্বিপদ বুলি কয় ত্ৰিপদৰ ক্ষেত্ৰত আকৌ তোমালোকে চাবাচোন a প্লাছ টুৱাইছ b প্লাছ 4c বা সামথিং এনেকুৱা কেইটা পদ আছে ইয়াত আছে তিনিটা পদ এইটো এটা পদ এইটো এটা পদ এইটো এটা পদ তোমালোকে টুৱাইছ b কিন্তু দুটা পদ বুলি নধৰিবা এইটো এটা পদ এইটো এটা পদৰ লগত যোগ হৈ আছে অন্য এটা পদ এইটো পদৰ লগত যোগ হৈ আছে অন্য এটা পদ তাৰমানে এইটো ধৰা এক নম্বৰ পদ এইটো 2 নম্বৰ এইটো হৈছে 3 নম্বৰ সেই কাৰণে ইয়াক কি বুলি কোৱা হৈছে ত্ৰিপদ বুলি কোৱা যায় চতুৰ্পদৰ ক্ষেত্ৰত তোমালোকে চাবাচোন ইয়াতে ন x ললো x প্লাছ টুৱাইছ y দিলো ইয়াতে বা আৰু দিলো 4b দিলো প্লাছ 9 দিলো কেইটা পদ আছে ইয়াতে চাৰিটা আছে জানো এইটো হ'ব চতুৰ্পদ একপদৰ ক্ষেত্ৰত এটা পদ থাকিব দ্বিপদৰ ক্ষেত্ৰত দুটা পদ থাকিব ত্ৰিপদৰ ক্ষেত্ৰত তিনিটা পদ থাকিব চতুৰ্পদৰ ক্ষেত্ৰত চাৰিটা পদ থাকিব আৰু ধ্ৰুৱক বহুপদ তোমালোকক মই আগতে কৈছো ধ্ৰুৱক বহুপদৰ ক্ষেত্ৰত তোমালোকে চাব লাগিব ধ্ৰুৱক কাক বোলে তোমালোকক মই আগৰ ক্লাছত কৈছিলো ধ্ৰুৱক কি যাৰ এটা নিৰ্দিষ্ট মান আছে ইংৰাজীত ইয়াক কয় কনষ্টেন্ট বুলি কয় তোমালোকে জানা ক্লাছ 9 ত তোমালোকে পঢ়িছা মাধ্যকৰ্ষণিক ত্বৰণ আছে মহাকৰ্ষণিক ত্বৰণ আছে এই পঢ়িছিলা যে তোমালোকে জি এই সৰু জি ডাঙৰ জি পাই এইবিলাক বা এইচ প্লাংক কনষ্টেন্ট এইবিলাকত কি আছে ইয়াৰ এটা নিৰ্দিষ্ট কি আছে মান আছে এইবিলাকৰ নিৰ্দিষ্ট এই পাইৰ মানটো কিমান আছে কিবা 3.14 এনেকুৱা ধৰণৰ আছে গোটেইবিলাকৰ এটা নিৰ্দিষ্ট কি আছে নিৰ্দিষ্ট মান আছে যাৰ নিৰ্দিষ্ট মান আছে যিটো বহুপদৰ বা যিটো ৰাশিৰ তোমালোকে যেনেকৈ কোৱা এটা নিৰ্দিষ্ট মান থাকিব লাগে তাক কি বুলি কয় ধ্ৰুৱক বুলি কোৱা হয় এটা নিৰ্দিষ্ট মান আছে এতিয়া চাবা এইটোৰ ক্ষেত্ৰত ইয়াৰ কি মাত্ৰাৰ ভিত্তিত যেটো ভাগ কৰিছে মানে ইয়াৰ জিৰো মাত্ৰা কিমান গম পাইছে ইয়াৰ মাত্ৰা আছে ইয়াৰ মাত্ৰাটো হৈছে জিৰো মাত্ৰাৰ বহুপদ এইটো ধ্ৰুৱক বহুপদ স্যার এ যদি এটা ধ্ৰুৱক বহুপদ হয় ইয়াৰ মাত্ৰাটো জিৰো হলে তোমালোকে চাবাচোন এনেকৈ এইটো 1 to the power 0 equal to কিমান 1 এইটো মাত্ৰা কিমান 0 এইটো নেক্সট তোমালোকে চাবাচোন ৰৈখিক বহুপদৰ ক্ষেত্ৰত ইয়াতে তোমালোকে চাবা ax plus b ইয়াতে চাবা তোমালোকে কিন্তু এইটো কি হ'ব নোৱাৰে গম পাইছা a belongs to r মানে কি ৰিয়েল নম্বৰ কন্ডিশন থাকে তাৰ মানে দুটা কন্ডিশন থাকে এইটো এটা কন্ডিশন হল আৰু এটা কন্ডিশন হল a not is equal to 0 এই প্ৰত্যেকটাতে তাৰ মানে ইয়াৰ প্ৰত্যেকতে তাৰ মানে কি এটা দুটা কন্ডিশন থাকিব ইয়াতে চাবা এনেকৈ মই ভাগ কৰি দিছো তোমালোকৰ সহজ হ'ব বুজি পোৱাত সহজ হ'ব তোমালোক চাবা এনেকৈ আকৌ এইটো ৰৈখিক বহুপদৰ ক্ষেত্ৰত ax plus b এইটো কি ৰৈখিক বহুপদ ইয়াতে তোমালোক চাবা a এইটো আৰি বুলি কয় দে এইটো আৰি মডেল তাৰ মানে আমি ইংৰাজীত ক'লে মডেল বুলি ক'ব লাগিব a আৰু b যে আছে ই কি হ'ব লাগিব কাৰ অন্তৰ্ভুক্ত হ'ব লাগিব ৰিয়েল নাম্বাৰ বাস্তৱ সংখ্যাৰ অন্তৰ্ভুক্ত হ'ব লাগিব তাৰ পিছত আৰু এটা কন্ডিশন আছে কিন্তু a not is equal to 0 হা a to 0 হ'ব নোৱাৰে তোমালোকে চাবা ইয়াতে এইটো আছে এইটো 0 হ'ব নোৱাৰাৰ কাৰণ মই কৈ গৈছো তোমালোক ax plus b যদি a to 0 হৈ যায় তেতিয়ালে কি হ'ব 0 into x plus b তাৰ মানে কি হ'ল এইটো মানটো 0 হৈ গেল plus b হল 0 হৈ গল এইটো কি হল b তাৰ মানে আমি কি b পালো এটা কনস্ট্যান্ট পালো বা এটা ৰাশি এইটো পালো তাৰ মানে কি a কি হ'ব নোৱাৰে 0 হ'ব নোৱাৰে এইটো আৰহি লাগিব ৰৈখিক বহুপদৰ ক্ষেত্ৰত এইটো আৰহি আমাক লাগিব তাৰ পিছত চাবাচোন দ্বিঘাত বহুপদৰ ক্ষেত্ৰত আমি চাম ax square plus bx plus c ax square plus bx plus c তোমালোকে কি কৰিবা গম পাইছানে টেবুলৰ সন্মুখত ফৰ্মুলা কেইটা তোমালোকে কি কৰি থৈ দিবা লিখি থৈ দিবা তোমালোক মনত থাকিব এইকেইটা একদম তাৰ মানে কি টিপ অফ টাঙত মনত থাকিব লাগে একদম জিবাৰ আগত থাকিব লাগিব তোমাৰ এইকেইটা তোমালোকৰ এইটো হল কাৰ আৰি দ্বিপদ বহুপদৰ আৰি ইয়াত চাবা a b c কাৰ অন্তৰ্ভুক্ত belongs to r মানে হল ৰিয়েল নম্বৰ এতিয়া ইয়াতে চাবা a কি হ'ব নোৱাৰে 0 হ'ব নোৱাৰে তাৰ পিছত চাবা তোমালোকে এইখিনি তোমালোক বুজি পাইছা যদি 0 হৈ যায় ইয়াতে ax square plus bx plus c যদি a to 0 হৈ যায়
তেতিয়াহ'লে 0 হ'ব x স্কয়াৰ হ'ব প্লাস bx হ'ব প্লাস c হ'ব এইটো টোটালি 0 হৈ যাব bx প্লাস c হৈ গ'ল এইটো দ্বিঘাত ক'ত হ'ল দ্বিঘাত নহ'ল দ্বিঘাত হ'ব লাগি কি হ'ব ঘাত ইয়াতে দুটা লাগিব ইয়াৰ মাত্ৰা বুলি কয় এইটো মাত্ৰা দ্বিঘাতৰ এইটো কি হ'ল দুটা মাত্ৰা ইয়াৰ মাত্ৰা কেইটা দুটা ধ্ৰুৱক বহুপদৰ মাত্ৰা কেইটা ধ্ৰুৱক বহুপদৰ মাত্ৰা 0 রৈখিক বহুপদৰ কেইটা মই লিখি দিয়া নাই মই চাইছো তোমালোকে কেনেকুৱা কৰা মোক ক্লাছত হলে কোৱেশ্চন কৰিলো স্যাৰ এইটো ৰ'ল ৰৈ গ'ল দেখোন ইয়াৰ মাত্ৰা কেইটা ইয়াৰ মাত্ৰা ধ্ৰুৱক বহুপদৰ মাত্ৰা এটা ৰৈখিক ধ্ৰুৱক বহুপদৰ মাত্ৰা 0 টা ৰৈখিক বহুপদৰ মাত্ৰা কেইটা এটা নহলে চোৱা ax + b এই x ৰ ওপৰত এটা 1 থাকে সেইটো তাৰ মানে কি হৈ থাকে উজ্জ্বল হৈ থাকে এইটো আমি নিলিখো ইয়াত এতিয়া চাবা এইটো ক্ষেত্ৰত ax স্কয়াৰ এইটোৰ ক্ষেত্ৰত ax স্কয়াৰ + bx + c এইটো চোৱা মাত্ৰা কেইটা পাৱাৰ দুটা দ্বিঘাত দুটা ঘাতৰ মাত্ৰা 2 এতিয়া চাবা a ত্ৰিঘাতৰ বহুপদৰ ক্ষেত্ৰত ax কিউব + bx স্কয়াৰ + cx + d ইয়াতে তোমালোকে চাবা এটা কথা মন কৰিবা ইয়াতে ঘাত কেইটা আছে সৰ্বোচ্চ ঘাত আছে কি 3 তিনিটা আছে সেইকাৰণে এইটো কি কৈছে ত্ৰিঘাত বহুপদ বুলি কোৱা হৈছে এতিয়া চাবা তোমালোকে ইয়াতে কি a, b, c, d এই কেইটা যে আছে এই কেইটা কাৰ অন্তৰ্ভুক্ত ৰিয়েল নাম্বাৰৰ অন্তৰ্ভুক্ত আৰু ইয়াতো ঠিক তেনেদৰে সেই কন্ডিশন কি আছে a not equal to কি 0 হ'ব লাগিব এইটো তাৰ মানে এৰ মানটো 0 হ'ব নোৱাৰে বা a এইটো not equal to 0 হ'ব লাগিব এটা তোমালোকে যেনেকৈ লিখিবা ইয়াৰ মাত্ৰা কিমান 3 তিনি মাত্ৰাৰ এইটো বহুপদ এহিনি হল কি মেনিয়াৰে কি বহুপদৰ প্ৰকাৰৰ দুটা প্ৰকাৰ পদৰ সংখ্যাৰ ভিত্তিত ভাগ কৰিছো বহুপদৰ মাত্ৰাৰ ভিত্তিত ভাগ কৰিছো পদৰ সংখ্যা দল ইয়াত কেইটা পদ আছে এটা পদ থাকিলে একপদ দুটা পদ থাকিলে দ্বিপদ তিনিটা পদ থাকিলে ত্ৰিপদ আৰু চাৰিটা পদ থাকিলে চতুৰ্পদ বুলি কোৱা হয় নেক্সট বহুপদৰ মাত্ৰাৰ ভিত্তিত ভাগ কৰিছো মাত্ৰাৰ ভিত্তিত যদি মাত্ৰা আছে 0 তেতিয়াহলে কি হ'ব হি ধ্ৰুৱক বহুপদ হ'ব তাৰপিছত ৰৈখিক বহুপদৰ ক্ষেত্ৰত কি হ'ব মাত্ৰা এটা হ'ব আৰু দ্বিঘাত বহুপদৰ ক্ষেত্ৰত মাত্ৰা হ'ব দুটা হ'ব তোমালোকে এই নাম কেইটাতে মনত ৰাখিব পাৰিবা তোমালোকে d মানে কি 2 3 মানে 3 তেনেকুৱা হিচাপত ইজি হৈ যায় বস্তু এতিয়া তোমালোকে যদি পঞ্চঘাতৰ বহুপদ সাপোজ পঞ্চঘাত হলে কি হ'ব 5 হ'ব n ঘাতৰ বহুপদ তেতিয়াহলে কি হ'ব সাপোজ ইয়াত x টু দি পাৱাৰ n তেতিয়াহলে এটি হ'ব n ঘাতৰ যদি এইটো n হয় এইটো দি পাৱাৰ a x টু দি পাৱাৰ 10 10 ঘাতৰ মাত্ৰা কিমান 10 মাত্ৰা কিমান n তেনেকুৱা হিচাপত পিছলৈকে তোমালোকে যেতিয়া পঢ়িবা এইবিলাক পিছলৈকে তোমালোকে পাবা এখিনি আছিল আমাৰ কি এই বহুপদৰ প্ৰকাৰৰ ক্ষেত্ৰত এখিনি এতিয়া আমি আৰম্ভ কৰিম ইয়াৰ ৰিলেটেড কিছুমান সাম আছে সেইখিনি আমি আৰম্ভ কৰিম তোমালোকে এখিনি লিখি লোৱা তেতিয়া গম পাই যাবা এখিনি লাগিব তোমালোক তাৰ মানে এই বস্তুখিনি লিখাৰ কাৰণে তোমালোক এই কাৰণেও কৈছো যে লিখিলে তোমালোক বহি থাকিব ন বহি থাকিলে জানে জাস্ট বহিটো যদি চাই যোৱা তেতিয়াহলে তোমালোকৰ মনত পৰিব বলে সাৰে শিকাইছিলে এই বস্তুখিনি বুজি পাইছো পৰীক্ষাৰ সময়তো তোমালোকে এবাৰ চালে তোমালোকৰ মনত পৰি যাব এতিয়া তোমালোকে চাবাচোন আমি বস্তুটো এটা থুলমূল আৰিকেইটাৰ সহায়ত আমি ব্যাখ্যা কৰি দিওঁ এতিয়া চাবা তোমালোকে এনেকৈ এতিয়া ধ্ৰুৱক বহুপদ বুলি এনেকৈ লিখা ধ্ৰুৱক বহুপদ এইটো তাৰপৰা এনেকৈ দিয়া তোমালোকে ধ্ৰুৱক বহুপদৰ পিছত কি আছিল ৰৈখিক বহুপদ তাৰপিছত কি আছিল তাৰপিছত আছিল দ্বিঘাত বহুপদ তাৰপিছত কি আছিল ত্ৰিঘাত বহুপদ দ্বিঘাত বহুপদৰ আৰিটো হৈছে a ৰৈখিক বহুপদৰ আৰিটো এনেকৈ দিবা তোমালোকে ax + b দ্বিঘাত বহুপদৰ আৰিটো কি ax স্কয়াৰ + bx + c ত্ৰিঘাত বহুপদৰ আৰিটো কি ax কিউব + bx স্কয়াৰ + cx + d এতিয়া তোমালোকে এটা বস্তু চাবা এইটো কি এই ইয়াৰে মাত্ৰা কি আছে 0 এনে তোমালোকে এইটো বস্তু জানিব লাগে এইটো দিব 0 = 1 এইটো জানিব লাগিব পিছত এইটো দিব 0 = 1 তোমালোক সদায় মনত ৰাখিবা ইয়াৰ মাত্ৰা কিমান ইয়াৰ মাত্ৰা হ'ল ধ্ৰুৱক বহুপদৰ মাত্ৰা হ'ল ইয়াৰ মাত্ৰা হ'ল 0
তাৰপিছত ৰৈহিক বহুপদৰ মাত্ৰা কিমান হ'ব তোমালোকে চোৱা এতিয়া xৰ ওপৰত কি আছে 1 আছে মই তোমালোকক কৈছোঁ ক্লাছত xৰ ওপৰত আছে 1 এইটো আমি নিলিখোঁ ইয়াৰ মাত্ৰা কিমান হ'ব 1 হ'ব এটা বস্তু চাবা এইটো কন্টিনিউ কৰি যাই থাকোঁ তাৰপিছত চাবা তোমালোকে তাৰপিছত এইটোৰ মাত্ৰা কিমান হ'ব দ্বিঘাত বহুপদৰ মাত্ৰাটো তোমালোকে চাবা কি হ'ব মাত্ৰা ইয়াতে xৰ ওপৰত কি আছে 2 আছে সেইকাৰণে মাত্ৰা কি হ'ব 2 এইটোৰ মাত্ৰা কি হ'ব ত্ৰিঘাতৰ মাত্ৰা কি হ'ব ত্ৰিঘাতৰ মাত্ৰা হ'ব 3 এতিয়া তোমালোকে চাবা এটা বস্তু এতিয়া a 0 হ'ব নোৱাৰে a 0 হ'ব নোৱাৰে a 0 হ'ব নোৱাৰে a 0 হ'ব নোৱাৰে এইটো মনত ৰাখিবা এইটো 0 হৈ গ'লে যে গোটেইখিনি টাৰ্ম উল্টা পুল্টা হৈ যাব এইখিনিয়ে এতিয়া তোমালোকক মই বহুপদৰ বিষয়ে মানে এটা বেছিক কনচেপ্ট এটা দিছোঁ ইয়াৰ ৰিলেটেড এইটো অংকবিলাক কৰিব লাগিব নহয় অংকবিলাক কোনে কৰি দিব তোমালোকক অংকখিনি আমি কৰিব লাগিব এতিয়া 2.2ত কিছুমান অংক আছে সেই অংকখিনি কৰিম ইয়াৰে কণ্টিনিউ ভিডিঅ'টো তোমালোকে চাবা মই নেক্সট ভিডিঅ'টো জাষ্ট আপলোড দিমেই ইয়াৰ পিছতে কাৰণ এটা ভিডিঅ' দীঘল হৈ গ'লে তোমালোকে বিৰক্তি পাবা তোমালোকে এটা এইখিনি চাই লোৱা চাই পেলাই তোমালোকে বুজি পেলাই তোমালোকে অলপ ৰেষ্ট কৰা তাৰপিছত নেক্সট ভিডিঅ'টো মই দি আছোঁ তোমালোকে নেক্সট ক্লাছটো কৰি পেলাই গোটেই আমি চেপ্টাৰটো গোটেই ক্লিয়াৰ কৰি দিম আৰু থেংক ইউ